ফ্ৰেণ্ডসকল, আজি আমি ডিছকাশ্যন কৰিম হিউমেন ফিজিঅ'লজিৰ কেইটামান গুৰুত্বপূৰ্ণ ডিছঅৰ্ডাৰ যিকেইটা NCERT-ত দিয়া আছে ক্লাছ 11-ৰ বায়'লজিৰ গোটেইখিনি আমি এতিয়া আলোচনা কৰিম। আৰু এইকেইটা ডিছঅৰ্ডাৰৰ পৰা কুৱেশ্যন আহিয়ে থাকে, গোটেই বছৰতে এটা এটা কুৱেশ্যন, এটা দুটা মানে কুৱেশ্যন আহিয়ে থাকে এইকেইটা ডিছঅৰ্ডাৰৰ পৰা। তো আমি এইকেইটা ডিছঅৰ্ডাৰ এতিয়া আলোচনা কৰিম আৰু আপোনালোকে চাই থাকিব। অ'কে, ফাৰ্ষ্ট আমি আলোচনা কৰিম যে হিউমেন ৰেছপিৰেটৰী ছিষ্টেমৰ যিখিনি ডিছঅৰ্ডাৰ আছে সেই ডিছঅৰ্ডাৰখিনি আমি ফাৰ্ষ্টতে আলোচনা কৰিম। তো ফাৰ্ষ্ট ডিছঅৰ্ডাৰ হৈছে এষ্টেমা। এষ্টেমা ইজ এ ডিফিকাল্টি ইন ব্ৰিথিং কজিং হুইজিং ডিউ টু দ্য ইনফ্লেমেশ্যন অফ ব্ৰংকাই এণ্ড ব্ৰংকিউলছ। যে এষ্টেমা এটা ডিজিজ, যিটো ডিছঅৰ্ডাৰ যিটো কি কাৰণে হয়, যিটো হয় যে ডিফিকাল্টি ইন ব্ৰিথিং কজিং হুইজিং ডিউ টু ইনফ্লেমেশ্যন অফ ব্ৰংকাই এণ্ড ব্ৰংকিউলছ। তো এইটো কি কয়, এষ্টেমা বুলি কোৱা হয়। আৰু এইটো মে বি এট্ৰিবিউট টু এলাৰ্জিক ৰিয়েকশ্যন অফ দ্য মাষ্ট চেল ইন দ্য লাংছ। Next, emphysema. Emphysema is a chronic disorder. Emphysema is the chronic disorder which alveolar walls are damaged due to respiratory surface is decreased. One of the major causes of the disease is the cigarette smoking. Cigarette smoking is one of the most major cause for the emphysema. Next, we will discuss about the disease respiratory system disorder. Disease occupationally respiratory disorder. Occupational respiratory disorders in the certain industries, especially those working on the grinding or stone breaking, so much dust is produced that the defense mechanism of the body cannot fully cope with the situation. Long exposure can give rise to inflammation leading to fibrosis, proliferation of the fibrosis tissue, and thus causing the serious lung damage. আৰু এই অকুপেশ্যনেল ডিছঅৰ্ডাৰ আমি আচলতে প্ৰটেক্টিভ মাস্ক ইউজ কৰি আমি এইকেইটা ডিজিজৰ পৰা ৰখাব পাৰি। তো যিবিলাক মানুহে ইণ্ডাষ্ট্ৰীত কাম কৰে, ৰক ইণ্ডাষ্ট্ৰী এইবিলাকত কাম কৰে, তো সেইবিলাকে প্ৰটেক্টিভ মাস্ক বহুত দৰকাৰী। তো কেইটামান এক্সাম্পল দিম যিকেইটা অকুপেশ্যনেল ৰেছপিৰেটৰী ডিছঅৰ্ডাৰৰ ভিতৰত পৰে। এই এক্সাম্পলবিলাক সচৰাচৰ আহিয়ে থাকে এক্সামত। তো ফাৰ্ষ্ট চিলিকোচিছ, ছেকেণ্ড এক্সাম্পল ফাইব্ৰোচিছ এণ্ড এছবেষ্ট'চিছ। দিজ আৰ দ্য অকুপেশ্যনেল ৰেছপিৰেটৰী ডিছঅৰ্ডাৰ। নেক্সট আমি ডিছকাছ কৰিম বডি ফ্লুইডছ এণ্ড চাৰ্কুলেশ্যনৰ পৰা। বডি ফ্লুইডছ এণ্ড চাৰ্কুলেশ্যনৰ পৰা কেইটামান কুৱেশ্যন আহিয়ে থাকে সচৰাচৰ। তো এইকেইটা ডিছঅৰ্ডাৰ আমি এটা যে হাই ব্লাড প্ৰেছাৰ, হাইপাৰ টেনশ্যন। তো হাইপাৰ টেনশ্যন কি? হাইপাৰ টেনশ্যন হৈছে দ্য ব্লাড প্ৰেছাৰ দেট ইজ হায়াৰ দেন দ্য নৰ্মেল। তো নৰ্মেল ব্লাড প্ৰেছাৰ 120/80 mmHg। ইয়াত 120 হৈছে চিষ্টলিক আৰু 80 mmHg হৈছে ডায়েষ্টলিক। তো যেতিয়া ৰিপিটেড চেক কৰা হ'ব ব্লাড প্ৰেছাৰ, আৰু সেই সময়ত যদি ব্লাড প্ৰেছাৰ আহে 140/90 mmHg, তো তেতিয়া আমি বা ইয়াৰ ওপৰত হ'লেও এইটোক আমি কি ক'ম? হাইপাৰ টেনশ্যন বুলি ক'ম। তো যেতিয়া হাইপাৰ টেনশ্যন হ'ব, হাইপাৰ টেনশ্যন হ'লে মানুহটো কি হ'ব, যিখিনি ভাইটেল অৰ্গেন আছে তো সেইখিনিত বেছিকৈ এফেক্ট হ'ব। তো আৰু এইটো কি হাৰ্ট ডিজিজ হ'ব পাৰে। তো নেক্সট কৰ'নাৰী আৰ্টাৰী ডিজিজ, ইয়াক শ্বৰ্টলি কেট বুলি কোৱা হয়। কৰ'নাৰী আৰ্টাৰী ডিজিজ কেট। তো কৰ'নাৰী আৰ্টাৰী ডিজিজক কমনলি এথেৰ'স্ক্লেৰ'চিছ, তো এথেৰ'স্ক্লেৰ'চিছ বুলি কোৱা হয়। এফেক্ট দ্য ভেছেল দেট ছাপ্লাই ব্লাড টু হাৰ্ট মাছল। ইট ইজ কজড বাই ডিপজিটছ অফ কেলছিয়াম, ফেট, cholesterol and fibrous tissue which make the lumen of arteries narrower. তাৰপিছত ডিছঅৰ্ডাৰটো হৈছে এনজিনা। এনজিনা কমনলি কোৱা হয় এনজিনা পেক্টৰিছ। এনজিনা পেক্টৰিছৰ কেইটামান চিমটম আছে, যে একিউট চেষ্ট পেইন appears when no enough oxygen is reaching the heart muscle. Angina can occur in men and women of any age, but it is more common among the middle age and elderly. যে এনজিনা পেক্টৰিছটো যিটো ডিজিজ সেইটো
কোনবিলাক মানুহৰ যিবিলাক মিডিল এজ আছে, মিডিল এজত থকা মানুহ আৰু ইল্ডাৰলি যিবিলাকৰ বয়স বেছি গৈছে, তো সেইবিলাকৰ সচৰাচৰ এনজিনা পেক্টৰিছ বেমাৰটো দেখা যায়। আৰু এইটো কিহৰ কাৰণে হয়? ইটছ অকাৰ ডিউ টু দ্য কণ্ডিশ্যন অফ দ্য এফেক্ট দ্য ব্লাড ফ্ল'। এইটো ব্লাড ফ্ল'ৰ এফেক্টৰ দ্বাৰা পৰা হয় এনজিনা পেক্টৰিছটো। আৰু মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে হাৰ্ট ফেইলাৰ। হাৰ্ট ফেইলাৰ হৈছে ষ্টেট অফ দ্য হাৰ্ট হুৱেন ইটছ নট পাম্পিং ব্লাড এফেক্টিভলি এনাফ টু মিট দ্য নিডছ অফ দ্য বডি। যেতিয়া হাৰ্টটোৱে যেতিয়া ব্লাড পাম্পিং কৰিব নোৱাৰিলে, যিখিনি যিখিনি এনাফ হয়, তো এনাফ নহয়, তো এইটোত কি মানে হাৰ্টটোৱে ভালকৈ পাম্পিং কৰিব নোৱাৰে। এনেকুৱা অৱস্থাত কি হয়? এনেকুৱা অৱস্থাত হাৰ্ট ফেইলাৰ হয়। আৰু এটা কথা যে ইটছ চামটাইমছ কল্ড কনজেষ্টিভ হাৰ্ট ফেইলাৰ। আৰু কনজেষ্টিভ হাৰ্ট ফেইলাৰ কেতিয়া কোৱা যায়? বিকজ congestion of the lungs is one of the main symptom of the disease. Congestion of the lungs is one of the most common symptom of this disease. And heart failure আমি কি কাৰ্ডিয়েক এৰেষ্ট আৰু হাৰ্ট ফেইলাৰ ছেম নহয়, এইটো কুৱেশ্যন আহি থাকে ৰং ষ্টেটমেণ্ট বুলি, যে হাৰ্ট ফেইলাৰ আৰু কাৰ্ডিয়েক এৰেষ্ট ছেম বুলি, বাট এইটো ছেম নহয়। কাৰ্ডিয়েক এৰেষ্ট হৈছে হুৱেন দ্য হাৰ্ট ষ্টপ বিটিং। যেতিয়া হাৰ্ট ষ্টপ বিটিং, যেতিয়া হাৰ্টটোৱে বিট নকৰিব প্ৰপাৰলি, তেতিয়া তাক কাৰ্ডিয়েক এৰেষ্ট বুলি কয়। আৰু হাৰ্ট এটাক হুৱেন দ্য হাৰ্ট মাছল ইজ ছাডেনলি ডেমেজ বাই এন ইডিকুৱেট ব্লাড ছাপ্লাই। হুৱেন দ্য হাৰ্ট মাছল ইজ ছাডেনলি ডেমেজ বাই এন ইনএডিকুৱেট ব্লাড ছাপ্লাই, তেতিয়া তাক কি ক'ব? হাৰ্ট এটাক বুলি কোৱা হ'ব। তো নেক্সট আমি ডিছকাশ্যন কৰিম কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, এক্সক্ৰিটৰী প্ৰডাক্ট এণ্ড দেয়াৰ ইলিমিনেশ্যন। যিখিনি ডিছঅৰ্ডাৰ আছে, ডিছঅৰ্ডাৰ NCERT-ত দিয়া আছে, তো সেইখিনি ডিছঅৰ্ডাৰ ফাৰ্ষ্টলি আমি আলোচনা কৰিম যে ৰেনাল কেলকুলি হৈছে যে ষ্ট'ন অৰ ইনচলুবল মাছ অফ ক্ৰিষ্টেলাইজ সল্টছ অক্সেলেটছ ফাউণ্ড উইদিন দ্য কিডনী। যে যেতিয়া কি হ'ব যে ৰেনাল কেলকুলি ষ্ট'নৰ ইনচলুবল মাছ, যিটোক আমি মানে কি কওঁ, কিডনীত পাথৰুৱা বুলি কওঁ, তো সেইটো হৈছে ষ্ট'ন অৰ ইনচলুবল মাছ, যিবিলাক তাতে কি হয় জমা হয়, কিডনীত জমা হয়, সেইটোক কি কয়? ৰেনাল কেলকুলি। আৰু এটা কুৱেশ্যন আহি থাকে যে গ্ল'মেৰুলি নেফ্ৰাইটিছ, তো সেইটো হৈছে ইনফ্লেমেশ্যন অফ দ্য গ্ল'মেৰুলি অফ দ্য কিডনী। তাতে কি হয়? ইনফ্লেমেশ্যন হয়, গ্ল'মেৰুলি অফ দ্য কিডনীত কি হয়? ইনফ্লেমেশ্যন হয়, সেইটোক কি কোৱা হয়? গ্ল'মেৰুলি নেফ্ৰাইটিছ। আৰু আছে ইউৰিমিয়া কণ্ডিশ্যনটো কেতিয়া হয়? যে যেতিয়া মাল ফাংচনিং অফ দ্য কিডনী লিড টু একুমুলেশ্যন অফ ইউৰিয়া ইন দ্য ব্লাড, এ কণ্ডিশ্যন কল্ড ইউৰিমিয়া। এইটোক কি কোৱা হয়? ইউৰিমিয়া বুলি কোৱা হয়। আৰু হুইচ ইজ হাইলি হাৰ্মফুল এণ্ড মে লিড টু কিডনী ফেইলাৰ। আৰু যদি ইউৰিমিয়া হয়, ইউৰিমিয়া কি কৰে? কিডনী ফেইলাৰো হ'ব পাৰে। এইটো বহুত ডেঞ্জাৰাছ ডিজিজ হয় ইউৰিমিয়া। কি কৰিব পাৰে? মে লিড টু কিডনী ফেইলাৰ। আৰু এটা কুৱেশ্যন সচৰাচৰ আহি থাকে যে এণ্টিকোৱাগুলেণ্ট ইয়াত এটা এণ্টিকোৱাগুলেণ্ট ইউজ কৰা হয়, যে যেতিয়া আৰ্টিফিচিয়েল কিডনী কৰা হয়, হিমোডাইলাইচিছ, ডিউৰিং দ্য প্ৰচেছ অফ দ্য হিমোডাইলাইচিছ দ্য ব্লাড ড্ৰেইন ফ্ৰম দ্য কনভিনিয়েণ্ট আৰ্টাৰী ইজ পাম্পড ইনটু ডাইলাইজিং ইউনিট। এইটো কিয় আৰ্টিফিচিয়েল কিডনী বুলি কোৱা হয়? আৰু ইয়াত কি কৰা হয়? ব্লাড ড্ৰেইন ফ্ৰম কনভিনিয়েণ্ট আৰ্টাৰী আৰু পাম্পড ইনটু ডাইলাইজিং ইউনিট আফটাৰ এডিং এন এণ্টিকোৱাগুলেণ্ট লাইক হেপাৰিন। এইটো এক্সাম্পল আহে যে হুইচ অফ দ্য ফ্লোয়িং ইজ এন এণ্টিকোৱাগুলেণ্ট, তো এণ্টিকোৱাগুলেণ্ট হেপাৰিন। তো এতিয়া আমি কুৱেশ্যন আলোচনা কৰিম কেইটামান ইম্পৰ্টেণ্ট ডিছঅৰ্ডাৰ ফ্ৰম লোক'মোশ্যন এণ্ড দ্য মুভমেণ্ট। লোক'মোশ্যন এণ্ড মুভমেণ্টৰ পৰা কেইটামান ইম্পৰ্টেণ্ট ডিছঅৰ্ডাৰ, যিখিনি মাইস্থেনিয়া গ্ৰেভিছ হৈছে অটো ইমিউনি ডিছঅৰ্ডাৰ। যে যেতিয়া চেল্ফ এটাক
যাতে মানে দে কেন নট ডিষ্টিংগুইছ চেল। তো নিজৰ চেলকে যেতিয়া ডেষ্ট্ৰয় কৰিব ধৰে তেতিয়া তাক কি কোৱা হয় অট'ইমিউনিটি ডিছঅৰ্ডাৰ। তো মাইস্থেনিয়া গ্ৰেভিছো এটা অট'ইমিউনিটি ডিছঅৰ্ডাৰ যিটো এফেক্টিং দ্য নিউৰোমাস্কুলাৰ জাংচন লিডিং টু ফেটিক এণ্ড উইকনিং এণ্ড পেৰালাইচিছ অফ দ্য স্কেলেটল মাচল। তাক কি কোৱা হয় মাইস্থেনিয়া গ্ৰেভিছ। আৰু মাইস্থেনিয়া গ্ৰেভিছ হৈছে এটা অট'ইমিউনিটি ডিছঅৰ্ডাৰ। আৰু এটা হৈছে মাস্কুলাৰ ডিষ্ট্ৰফি। মাস্কুলাৰ ডিষ্ট্ৰফি প্ৰগ্ৰেছিভ ডিজেনেৰেশ্যন অফ দ্য স্কেলেটল মাচল। প্ৰগ্ৰেছিভ ডিজেনেৰেশ্যন অফ দ্য স্কেলেটল মাচল মষ্টলি ডিউ টু জেনেটিক ডিছঅৰ্ডাৰ। আৰু মাস্কুলাৰ ডিষ্ট্ৰফি কি হয় জেনেটিকেলি প্ৰব্লেমৰ কাৰণে হয়, জেনেটিক ডিছঅৰ্ডাৰ হয় এইটো এটা, আৰু এইটো ইনহেৰিটেড। নেক্সট টিটেনি। টিটেনি হৈছে ৰেপিড স্পেজম ইন মাচল ডিউ টু ল' কেলছিয়াম 2+ ইন বডি ফ্লুইড। তো ৰেপিড স্পেজম মানে হৈছে ৱাইল্ড কণ্ট্ৰেকশ্যন হয়, মাচলবিলাক কি হয় ৱাইল্ড কণ্ট্ৰেকশ্যন হয় ডিউ টু ল' কেলছিয়াম 2+ ইন দ্য বডি ফ্লুইড। তেতিয়া তাক কি কয় টিটেনি বুলি কয়। আৰু টিটেনিটো আহে কুৱেশ্যনত। আৰু আৰ্থ্ৰাইটিছ। আৰ্থ্ৰাইটিছ ইনফ্লেমেশ্যন অফ জইণ্ট। জইণ্টত যেতিয়া ফুলি থাকে, জইণ্টত যেতিয়া ফুলি উঠে তেতিয়া তাক কি হয় আৰ্থ্ৰাইটিছ বুলি কোৱা হয়। নেক্সট অষ্টিঅ'পৰিচিছ। অষ্টিঅ'পৰিচিছ হৈছে এটা এজ ৰিলেটেড ডিছঅৰ্ডাৰ বাই ডিক্ৰিজড বন মাছ এণ্ড ইনক্ৰিজড চান্সেছ অফ ফ্ৰেকচাৰ এণ্ড ডিক্ৰিজ দ্য লেভেল অফ এষ্ট্ৰজেন ইজ এ কমন কজ। আৰু এইটো ডিক্ৰিজ দ্য এষ্ট্ৰজেন লেভেল ইজ দ্য কমন কজ। নেক্সট গাউট। গাউট হৈছে ইনফ্লেমেশ্যন অফ জইণ্ট ডিউ টু একুমুলেশ্যন অফ ইউৰিক এচিড ক্ৰিষ্টেল। যে গাউট হৈছে যেতিয়া জইণ্টত ইনফ্লেমেশ্যন হয় কিহৰ কাৰণে একুমুলেশ্যন অফ ইউৰিক এচিড। ইউৰিক এচিডবিলাক যেতিয়া কি হয় একুমুলেশ্যন হৈ যায়, ইউৰিক এচিড যেতিয়া তাতে একুমুলেশ্যন হৈ যায়, জমা হৈ যায়, তেতিয়া তাক কি কয় গাউট ডিজিজ বুলি কয়। দিছ ইজ ভেৰি পেইনফুল। নেক্সট আমি ডিছকাশ্যন কৰিম যে নিউৰেল কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যনৰ পৰা কেইটামান ইম্পৰ্টেণ্ট ডিছঅৰ্ডাৰ। তো নিউৰেল কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যনৰ পৰা আমি আলোচনা কৰিম ডিছঅৰ্ডাৰ মানে কি ইয়াতে কেইটামান ইম্পৰ্টেণ্ট বস্তু ব্ৰেইনৰ কেইটামান ইম্পৰ্টেণ্ট ফাংচনৰ বিষয়ে এতিয়া ইয়াত আলোচনা কৰিম। মেইনলি ডিছঅৰ্ডাৰ নহয়, ইয়াত ব্ৰেইনৰ যিখিনি মেইন পাৰ্ট সেই পাৰ্টখিনি আমি ইয়াত জানো যে human brain is well protected by the skull. Inside the skull, the brain is covered by cranial meninges consisting of an outer layer called the durameter, a very thin middle layer called arachnoid, and an inner layer which is contact with the brain tissue called pyometer. The brain divided into three major parts: the forebrain, midbrain, and hindbrain. So forebrain consists of the cerebrum, thalamus, hypothalamus. And midbrain located between the thalamus and hypothalamus of the forebrain and pons of the hindbrain. আৰু ইয়াতে এটা কুৱেশ্যন আহে হ্যাণ্ডব্ৰেইনৰ ব্ৰেইন ষ্টেম। ব্ৰেইন ষ্টেম যে midbrain, pons and medulla oblongata গোটেইখিনি মিলি কোৱা হয় ব্ৰেইন ষ্টেম বুলি কোৱা হয়। আৰু হাইপোথেলামাছে ৰেগুলেট কৰে বডি টেম্পাৰেচাৰ। আৰু cerebral hemisphere associated the deep structure amygdala hippocampus. Along with hypothalamus, it is involved the regulation of the sexual behavior, expression, emotional reaction, excitement, pleasure, rage, fear and motivation এইবিলাক কণ্ট্ৰল কৰে হাইপোথেলামাছে। লগতে লিম্বিক সিস্টেম। তো আমি এতিয়া আলোচনা কৰিম কেমিকেল কোঅৰ্ডিনেশ্যন এণ্ড ইণ্টিগ্ৰেশ্যনৰ কেইটামান হৰমনৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম যে কোনটো হৰমনৰ অভাৱ হ'লে বা ডিফিচিয়েঞ্চি হ'লে কি ডিজিজ বুলি কোৱা হয়। ইয়াত এডিশ্যন ডিজিজ যে under production of the hormone by the adrenal cortex alter the carbohydrate metabolism causing acute weakness and fatigue leading to a disease called addiction disease. Addiction disease the under reproduction of the hormone by the adrenal cortex alter the carbohydrate metabolism causing acute weakness and fatigue
লিডিং টু এ ডিজিজ কল্ড এডিশ্যন ডিজিজ। এইটো হৈছে এড্ৰিনেল গ্ল্যাণ্ডৰ ডিফিচিয়েঞ্চিৰ ক্ষেত্ৰত এইটো হয় এডিশ্যন ডিজিজ। আৰু নেক্সট আমি আলোচনা কৰিম যে পেনক্রিয়াসে কি কি হরমোন সিক্রেট করে। পেনক্রিয়াসে দুটা হরমোন মেইন টাইপস অফ সেলস আৰু এইটোক আইলেটস অফ লেঙ্গাৰহেন বুলিও কোৱা হয়। আইলেটস অফ লেঙ্গাৰহেনৰ দুটা সেল, এটা হৈছে আলফা সেল আৰু এটা হৈছে বিটা সেল। আলফা সেল ইনসুলিন বিটা সেল সিক্রেট করে আৰু গ্লুকাগনে আলফা সেল সিক্রেট করে। তো আলফা সেল পেপটাইড হরমোন গ্লুকাগন আৰু ইনসুলিন পেপটাইড হরমোন বিটা সেল। গ্লুকোজ হোমিওষ্টেসিস কিহৰ পৰা হয়? ইনসুলিনৰ পৰা হয়, যিটোৱে বিটা সেল সেক্ৰেটছ কৰে। আৰু পেনক্রিয়াস কম্পোজিট গ্ল্যান্ড বুলি কোৱা হয় আৰু এইটো বহুত এক্সোক্ৰাইন এণ্ড এণ্ডোক্ৰাইন গ্ল্যান্ড হিচাপে কোৱা হয়। আৰু কেইটামান ষ্টেৰইড হৰমোনৰ এক্সাম্পল যে কৰ্টিসল, টেষ্টোষ্টেৰন, ইষ্ট্ৰাডায়ল এণ্ড প্ৰজেষ্টেৰন। দিজ আৰ দ্য ষ্টেৰইড। এণ্ড ইয়াত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, এমাইনো এচিড ডেৰিভেটিভ হৰমোন কি? এমাইনো এচিড ডেৰিভেটিভ হৰমোন হৈছে এপিনেফ্ৰিন বায়োজেনিক এমাইন আৰু পেপটাইড পলিপেপটাইড প্ৰটিন হৰমোন, ইনসুলিন, গ্লুকাগন, পিটুইটাৰী হৰমোন, হাইপোথেলামিক হৰমোন। আৰু আয়োডোথাইৰনিন হৰমোন হৈছে থাইৰইড হৰমোনক আয়োডোথাইৰনিন হৰমোন বুলি কোৱা হয়। এতিয়া আমি আলোচনা কৰিম কেইটামান মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এইবিলাক ডিছঅৰ্ডাৰ নহয়, কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম যে কোনটো ব্লাড গ্ৰুপৰ বিষয়ে এতিয়া আলোচনা কৰিম। যে ব্লাড গ্ৰুপৰ ক্ষেত্ৰত দুটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট। এটা হৈছে ইউনিভাৰ্চেল ডোনৰ আৰু এটা হৈছে ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট। ইউনিভাৰ্চেল ডোনৰ বুলি ক'লে আমি অ' ব্লাড গ্ৰুপ আৰু ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট যিটো ব্লাড গ্ৰুপে গোটেইখিনি ব্লাড কি কৰিব পাৰে, চবৰ পৰা ব্লাড ল'ব পাৰে, তো সেইটো হৈছে ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট। আৰু যিটো চবকে ব্লাড দিব পাৰে সেইটো হৈছে ইউনিভাৰ্চেল ডোনৰ। অ' ব্লাড গ্ৰুপক ইউনিভাৰ্চেল ডোনৰ বুলি কোৱা হয়। আৰু ইয়াতে কেইটামান ইম্পৰ্টেণ্ট আৰু কুৱেশ্যন আছে যে মেজৰ প্ৰটিন ব্লাডত থকা মেজৰ প্ৰটিন কি কি? যে ফাইব্ৰিনোজেন, গ্লোবুলিন আৰু এলবুমিন। ইয়াত ফাইব্ৰিনোজেনৰ কাম কি, গ্লোবুলিনৰ কাম কি, আৰু এলবুমিনৰ কাম কি? এই গোটেই তিনিটা কুৱেশ্যন কেতিয়াবা মেথছ দ্য ফ্ল'য়িং আৰু কেতিয়াবা ডাইৰেক্ট কুৱেশ্যন আহে যে কোনটোৰ কাম কি। যে গ্লোবুলিনৰ কাম হৈছে প্ৰাইমাৰী ইনভলভ ইন ডিফেন্স মেকানিজম হিচাপে কাম কৰে। আৰু ফাইব্ৰিনোজেন হৈছে ক্লটিং অৰ কোৱাগুলেশ্যন অফ দ্য ব্লাড। আৰু হৈছে এলবুমিন হৈছে অস্মটিক বেলেঞ্চৰ ক্ষেত্ৰত কাম কৰে। আৰু কেতিয়াবা আহে যে RBCৰ লাইফ স্পেন কিমান? ৰেড ব্লাড চেলৰ লাইফ স্পেন কিমান? RBCৰ লাইফ স্পেন হৈছে 120 days। আৰু RBCক এৰিথ্ৰ'চাইটছ বুলি কোৱা হয়। আৰু এটা কুৱেশ্যন আছে যে এ হেল্ডি ইণ্ডিভিজুৱেল হেজ 12 to 16 গ্ৰাম অফ হিমোগ্লোবিন এভৰি 100 ml অফ ব্লাড। আৰু স্প্লিন কাক কোৱা হয়? স্প্লিন, আৰু এইটোত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যে স্প্লিন হৈছে গ্ৰেভয়াৰ্ড অফ RBC বুলি কোৱা হয়। আৰু এটা কুৱেশ্যন যে সেৰাম, প্লাজমা উইদাউট ক্লটিং ফেক্টৰ ইজ কল্ড সেৰাম। আৰু যে ব্লাডৰ কম্পজিশ্যন কি কি? ব্লাডৰ কম্পজিশ্যন মানে ব্লাডৰ কম্পজিশ্যন কি কি? যে ব্লাড কনচিষ্ট অফ ফ্লুইড মেট্ৰিক্স, প্লাজমা এণ্ড ফৰ্ম এলিমেণ্ট। তো প্লাজমা, WBC, RBC আৰু প্লেটলেটছ, এই গোটেইকেইটা কি হয়? ব্লাড বুলি কোৱা হয়। আৰু ব্লাড হৈছে এটা স্পেচিয়েল কানেক্টিভ টিচু। আৰু এটা কুৱেশ্যন আহে যে ব্লাডৰ pH কিমান? ব্লাডৰ pH হৈছে 7.4, এইটো এটা কুৱেশ্যন আহে। আৰু এটা কুৱেশ্যন যে কোৱাগুলেশ্যন অফ দ্য ব্লাডত কোনটো ভিটামিনৰ ৰোল বেছি? এইটো হৈছে ভিটামিন K। আৰু যদি কুৱেশ্যন আহে যে কোনটো আয়ন প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন ক্লটিং? যে
তেতিয়া হ'ব কেলছিয়াম আয়ন। কেলছিয়াম আয়নে কি কৰে ভেৰি ইম্পৰ্টেণ্ট ৰোল প্লে কৰে ইন কেছ অফ ক্লটিং। তো আৰু এটা কুৱেশ্যন যে প্ৰথ্ৰম্বিনৰ পৰা থ্ৰম্বিনলৈ কোনটো হৰমনে কোনটো এনজাইমৰ পৰা প্ৰথ্ৰম্বিনৰ পৰা থ্ৰম্বিন হয়। এইটো এনজাইমৰ নাম হৈছে থ্ৰম্বোকাইনেছ এনজাইম। আৰু কুৱেশ্যন আৰু ইয়াৰ পৰা আৰু এটা কুৱেশ্যন যে হাৰ্ট এটা কি অৰ্গেন। হাৰ্টৰ অৰিজিন কি। Heart is a mesodermally derived organ, is situated in the thoracic cavity in between the two lungs, slightly tilted to the left. আৰু it has the size of a clenched fist. আৰু পেচমেকাৰ হোৱাট ইজ পেচমেকাৰ। SAN ৰ ফুল ফৰ্ম হৈছে চাইনো এট্ৰিয়েল নোডক পেচমেকাৰ বুলি কোৱা হয়। আৰু আৱাৰ হাৰ্ট নৰ্মেলি বিটছ 7 to 75 টাইমছ ইন এ মিনিট, এভাৰেজ 72 পাৰ মিনিট। আৰু ষ্ট্ৰক ভলিউমৰ ফৰ্মুলাটো হৈছে হাৰ্ট ৰেট ইনটু ষ্ট্ৰক ভলিউম মাল্টিপ্লাইড বাই হাৰ্ট ৰেট ইকুৱেল টু কাৰ্ডিয়েক আউটপুট। আৰু ষ্ট্ৰক ভলিউম এভাৰেজ 5 লিটাৰ ইন এ হেল্ডি ইণ্ডিভিজুৱেল। আৰু ষ্ট্ৰক ভলিউমক বিট ভলিউম বুলিও কোৱা হয়। আৰু এটা কুৱেশ্যন আহে যে ফাৰ্ষ্ট হাৰ্ট চাউণ্ডটো কি আৰু ছেকেণ্ড হাৰ্ট চাউণ্ডটো কি, আৰু ফাৰ্ষ্ট চাউণ্ড কেতিয়া হয় আৰু ছেকেণ্ড হাৰ্ট চাউণ্ড কেতিয়া হয়। যে ফাৰ্ষ্ট চাউণ্ড হৈছে ক্ল'জাৰ অফ দ্য বাইকাস্পিড এণ্ড ট্ৰাইকাস্পিড বাল্ব, আৰু ছেকেণ্ড হাৰ্ট চাউণ্ড এছ'চিয়েটেড উইথ দ্য ক্ল'জাৰ অফ দ্য ছেমিনুলাৰ বাল্ব। যেতিয়া ছেমিনুলাৰ বাল্ব ক্ল'জ হয় তেতিয়া এটা কি কোৱা হয় ছেকেণ্ড হাৰ্ট চাউণ্ড। আৰু এটা কুৱেশ্যন আহে ইচিজিৰ ক্ষেত্ৰত কেতিয়াবা ইম্পৰ্টেণ্ট কুৱেশ্যন আহে। যিটো মেচিন ইউজ কৰা সেইটো হৈছে ইলেক্ট্ৰ'কাৰ্ডিঅ'গ্ৰাফ, আৰু যিটোৰ দ্বাৰা কৰা হয় বস্তুটো কৰা সেইটো ইলেক্ট্ৰ'কাৰ্ডিঅ'গ্ৰাম। আৰু ইচিজি হৈছে গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য ইলেক্ট্ৰিকেল এক্টিভিটি অফ দ্য হাৰ্ট ডিউৰিং এ কাৰ্ডিয়েক চাইকল। আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পৰা আহে যে কোনটো হাৰ্টত ক'ত কেইটা চেম্বাৰৰ হাৰ্ট থাকে। যে ইয়াতে এক্সাম্পল কিছুমান দিছে এম্ফিবাইন এণ্ড ৰেপটাইলছ হেভ এ 3 চেম্বাৰ্ড হাৰ্ট বাট ক্ৰক'ডাইল ওৱান অফ দ্য এক্সেপশ্যন ডেট ইজ 4 চেম্বাৰ হাৰ্ট। আৰু মেমেলছ 4 চেম্বাৰ হাৰ্ট, হিউমেন 4 চেম্বাৰ হাৰ্ট, আৰু ফিছত 2 চেম্বাৰ হাৰ্ট, আৰু বাৰ্ডছত 4 চেম্বাৰ হাৰ্ট। আৰু কুৱেশ্যন আহে যে অ'পেন চাৰ্কুলেটৰী ছিষ্টেম, ক্ল'জ চাৰ্কুলেটৰী ছিষ্টেম, যে ক্ল'জ চাৰ্কুলেটৰী ছিষ্টেম এনিলিডা কৰ্ডেটা, আৰু অ'পেন চাৰ্কুলেটৰী ছিষ্টেম আৰ্থ্ৰপডা মলাস্কা। আৰু হিউমেন ৰেছপিৰেটৰী ছিষ্টেমৰ কেইটামান কুৱেশ্যন আহে যে এভৰি 100 ml অফ অক্সিজেনেটেড ব্লাড কেন ডেলিভাৰ এৰাউণ্ড 5 ml অফ অক্সিজেন টু দ্য টিস্যু আণ্ডাৰ নৰ্মেল physiological condition. Every 100 ml of oxygenated blood can deliver around 5 ml of oxygen to the tissue and under normal physiological condition. আৰু যদি every 100 ml of deoxygenated blood deliver approximately 4 ml of carbon dioxide to the alveoli. আৰু এটা কুৱেশ্যন আছে যে ভাইটেল কেপাচিটি ভেলু কিমান, তাৰপিছত টোটেল লাং কেপাচিটি কিমান। টোটেল লাং কেপাচিটি যদি কুৱেশ্যন আহে 6 লিটাৰ আৰু এপ্ৰক্সিমেটলি 5.8, এপ্ৰক্সিমেটলি 6 মিটাৰ বাট একজেক্ট 5.8। আৰু এটা কুৱেশ্যন যে এইটো কিহৰ সহায়ত জোখা হয়, মানে spirometer which help in the clinical assessment of the pulmonary function. The volume of air involved in the breathing movement can be estimated by using the spirometer. এইটো এটা কুৱেশ্যন আহে। আৰু
হিউমেন ফিজিঅ'লজিৰ পৰা কুৱেশ্যন আহে, ভালেমান কুৱেশ্যন আহে, আৰু এতিয়াতো অলপ মাৰ্কটো কমাই দিছে 25। আগতে যেতিয়া 50টা কুৱেশ্যন আহিছিল তেতিয়া ইয়াৰ পৰা বহুতখিনি কুৱেশ্যন আহিছিল হিউমেন ফিজিঅ'লজিৰ পৰা। তো এইখিনিয়ে। তো ভালকৈ ভিডিঅ'খিনি ভাল লাগে, ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু যদি এনেকুৱা ধৰণৰ কুৱেশ্যন লাগে তো আপোনালোকে কমেণ্ট কৰিব লগতে, আৰু মোৰ নাম্বাৰটো স্ক্ৰীনত দি দিম। যদি কোনো হেল্প লাগে তেতিয়াহ'লে যোগাযোগ কৰিব। থেংক ইউ।